মোৰ গাৰ্ডেনৰ কেইজোপামান প্লেণ্ট দেখাইছোঁ আপোনালোকক, বিভিন্ন ইনডোৰ প্লেণ্ট, চেমি ছেট প্লেণ্ট একেলগে ৰাখিছোঁ মই, এৰেলিয়া, কেলেথিয়া, ফিলোডেনড্ৰন এইবিলাক, এগ্লোনেমা সব একেলগে ৰাখিছোঁ। এয়া ডেভিলছ বেকবোন গ্ৰীণ কালাৰৰ, এফালে এয়া বষ্টন ফাৰ্ণ, চিংগনিয়াম সব একেলগে ৰাখিছোঁ মই। মই ইনডোৰত একোৱে নাৰাখোঁ, সব এনেদৰে বাহিৰত ৰাখোঁ। ওপৰত গ্ৰীণ নেট লগাই দিছোঁ, ধুনীয়াকৈ ছাঁ পাই থাকে। ওচৰতে নিম গছ এজোপা আছে, সেইকাৰণে ধুনীয়া ছাঁ পাই থাকে আৰু গছবোৰ ধুনীয়া হয়। সেইকাৰণে একেলগে থব, সব থোপ খাই আছে, পইনচেটিয়াও আছে ইয়াতে। এজোপা মনষ্টেৰা, এয়া এফালে ফিলোডেনড্ৰন আছে, কালাথিয়া আছে, এয়া কইন প্লেণ্ট আছে, এজোপা কলিয়াছ নিজে নিজে গজি আছে, এয়া ৰিও প্লেণ্ট, ফিলোডেনড্ৰন। এনেদৰে সকলো প্লেণ্ট একেখন চাঙতে ৰাখিছোঁ মই, বাঁহেৰে চাং বনাই লৈছোঁ। এয়া চিংগনিয়াম, এইজোপা মোৰ বহুত ফেভাৰিট প্লেণ্ট হয়, নামটো মুখতেই নুফুটে। এয়া এগ্লোনেমা, এইফালে এয়া ড্ৰাচিনা, পইনচেটিয়া, তাৰ মাজতে এজোপা এৰেলিয়াও থৈছোঁ মই, এজোপা এলোকেচিয়া ভেৰিগেটেড, এয়া স্পাইডাৰ প্লেণ্ট, এয়া কালাঞ্চু, এয়া মই কাটিং লগাইছিলোঁ যাবাৰ, সেয়া হৈছে এয়া ফিলোডেনড্ৰন, এইটো ব্ৰাজিল বুলি কোৱা হয়, ফিলোডেনড্ৰন ব্ৰাজিল।